তোর মুখেরে ময়না শব্দটো শুনি বলে মই বৰ আগ্ৰহেৰে বাট চাই আছো। ডক্টৰে কৈছে নহয় সকলো তোৰ ওপৰতে, তই চেষ্টা কৰিলে ভাল হৈ যাবি অ দেউতা। প্লিজ কাম ডাউন অৰুণদী, মই আছো নহয় অৰুণদী, প্লিজ মই কাৰো একো হ'ব নিদিওঁ, ট্ৰাষ্ট মি অৰুণদী। মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত।